ইয়াত আমি আজি 20-25টামান হ'ব মানে গাড়ীখন পালোঁ আমি এতিয়া ভাবিছোঁ ওচৰ পাজৰে হ'ব গতিকে যদি কোনোবা অভিভাৱক বা আছে গাড়ীখনৰ আপোনাৰ কুকুৰকেইটা তো আমাক আহি কণ্টেক্ট কৰিব পাৰে আপুনি ক'ৰ পৰা উদ্ধাৰ কৰিলে আপোনালোকে কুৰাগুৰিত পালোঁ গাইড নি আছিলে নেকি গাড়ীসহ পালে মানুহকেইজন ধৰিছে আপোনালোকে আমি এতিয়ালৈকে চাই আছোঁ দুজন তো তাতে পাইছোঁ বাকী চাই আছোঁ এইটোজন ক'ৰ হয় সেইটোজন ক'ৰ হয় যিকেইজন ধৰিছে সৰু কথা কয় মালিক নোলায় কি কৰিব মালিক নোলায় আমি এন জি অ' আছে আমি কণ্টেক্ট কৰিলোঁ আমি সিহঁতক হেণ্ডঅভাৰ কৰিলোঁ